হয় এই মুহূৰ্তত মই উপস্থিত আছো নুমলীগড়ৰ কাষৰীয়া দৈগং চাহ বাগিচাত আৰু এই সমগ্ৰ অঞ্চলটোত এটা আতংকৰ কাৰণ হৈ পৰিছে এজাক বন্যসূচী যি যাক বন্যসূচীয়ে আজি দীৰ্ঘদিন ধৰি এই সমগ্ৰ চাহ বাগিচা অঞ্চলটোত অৱস্থান কৰি দিনৰ ভাগত দেখা পোৱা যায় এই বাগিচাত অৱস্থান কৰি থাকে আৰু সন্ধিয়া হোৱাৰ লগে লগে যি ঊনচল্লিছ নং ৰাষ্ট্ৰীয় ঘাইপথ আছে সেই ৰাষ্ট্ৰীয় ঘাইপথ অতিক্ৰম কৰি এই হাতীৰ জাকটোৱে যিসমূহ কাষৰীয়া গাঁও আছে সেই গাঁওসমূহত ৰাসৰ সৃষ্টি কৰে মই কেমেৰাত প্ৰথমে সেই হাতীৰ জাক বৃহৎ জাকটো দেখুৱাব পাম এই বৃহৎ হাতীৰ জাকটোৱে আজি দিনৰ ভাগতেই এনেদৰে এটা বৃহৎ বন্য হাঁচী জাকে এই সমগ্ৰ অঞ্চলটোত উপদ্ৰৱ চলাই আহিছে আৰু বাৰম্বাৰ আমিও আচলতে প্ৰতিদিনাই বুলি ক'ব লাগিব প্ৰতিদিনাই বাতৰি পৰিৱেশন কৰি আহিছোঁ হাতী মানুহৰ সংঘাতৰ কথা চৰকাৰ প্ৰশাসনে বা গোলাঘাট জিলা বন বিভাগে কিন্তু এই হাতী মানুহৰ যি সংঘাত নুমলীগড়ত যি হাতী মানুহৰ সংঘাত এই সংঘাত ৰোধৰ ক্ষেত্ৰত কিন্তু আজি পৰ্যন্ত কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই যাৰ ফলত আচলতে এতিয়া ইয়াৰ স্থানীয় লোকসকলে হাতীৰ লগত সহবস্থান কৰিবলগীয়া হৈছে তাৰ সমান্তৰালভাৱে দিনত এতিয়া ঘৰৰ পৰা ওলাই যাবলৈ লোকসকলে ভয় খোৱাৰ দৰে পৰিৱেশৰ সৃষ্টি হৈছে মুঠৰ ওপৰত এক আতংকময় পৰিৱেশৰ

খোৱাৰ ব্যৱস্থা কৰে যাতে আমাৰ এই এন আৰ এলখন হয় আমাৰ গোটেই হাতী জাকটো আমাৰ গোটেই মানে বাগানতে তাৰ মানুহ থাকিব ঘৰৰ পৰা ওলাই যাব নোৱাৰে ৰাতি ঊনচল্লিশ নং ৰাষ্ট্ৰীয় ৰাষ্ট্ৰীয় ঘাইপথত মানুহ দিনৰ ভাগতে আপোনাৰ মানুহ অহা যোৱা কৰিব কাৰণে অসুবিধা হৈ আছে কোনটো টাইমত কোনটো মুহূৰ্তত আপোনাৰ ৰাস্তাৰ পাৰ ক্ৰছ কৰে কোনো ধৰিব নোৱাৰে সেইকাৰণে মই চৰকাৰক গুৱাহি জনাইছো যাতে এই বিষয়ে অকণ গুৰুত্ব দিয়ক নহ'লে আপোনাৰ প্ৰতি প্ৰতিবেদন কৰিবৰ কাৰণে আমাৰ ৰাইজে ৰোধ কৰিব ৰাস্তাত ব্লক কৰিব ইয়াত এতিয়া সদায় সদায় আপোনাৰ কোনো মানুহ যাতে ইয়াত অশান্তি ভুক্তভোগী হৈছে ইয়াত এনাৰলৰ মানুহ অহা যোৱা কৰাৰ মানুহ বহুত অসুবিধাৰ সন্মুখীন হৈছে ৰাইজে আপোনাৰ চাহ শ্ৰমিক কাম কৰিবৰ কাৰণেও বহুত অসুবিধা হৈছে দিনৰ ভাগতো দিনৰ ভাগত ৰাতিও মানুহ মানে অহা যোৱাৰ কাৰণে বহুত অসুবিধা হৈ আছে হয় নিশ্চয়কৈ প্ৰতিদিনাই প্ৰতিদিনাই বুলি ক'ব লাগিব এই বিহত হাত হাতীৰ জাকটোৱে প্ৰতিদিনাই এই সমগ্ৰ অঞ্চলটোত ত্ৰাসৰ সৃষ্টি কৰি আহিছে আৰু এটা কথা আমি ক'ব লাগিব শেহতীয়াকৈ যদি চোৱা যায় গোলাঘাট জিলাত হাতী মানুহৰ সংঘাতে এক ভয়াৱহ ৰূপ ধাৰণ কৰিছে প্ৰতিদিনাই যাক জাক বন্যস্ৰ ব বনাঞ্চল এৰি বনাঞ্চলত অৱস্থান কৰিছে বাৰম্বাৰ যিসমূহ লোকৰ খেতিপথাৰ আছিলে সেইসমূহ খাই অনিষ্ট কৰিছে বহু লোকৰ ঘৰ দুৱাৰ ভাঙি অনিষ্ট কৰিছে কিন্তু ইমানৰ পিছতো ৰাজ্যৰ যি ব্যাগুম বন বিভাগ সেই বন বিভাগে কিন্তু হাতী মানুহৰ যি সংঘাত নুমলীগড়ৰ হওক বা গোলাঘাটী হওক যি হাতী মানুহৰ সংঘাত সেই সংঘাত ৰোধৰ ক্ষেত্ৰত কিন্তু কোনো ধৰণৰ ব্যৱস্থা কৰা নাই মাত্ৰ তেওঁলোকে কেইখনমান সজাগতা সভা আৰু নিৰ্দিষ্ট কিছুমান ঠাইত আচলতে পাৱাৰ ফেঞ্চিঙৰ ব্যৱস্থা কৰি তেওঁলোকে এই হাতী মানুহৰ সংঘাত ৰোধ কৰিবলৈ চেষ্টা কৰিছে কিন্তু আমি এটা কথা ক'ব লাগিব এই মৰঙি সমগ্ৰ অঞ্চলটোত শেহতীয়াকৈ দেখা পোৱা গৈছে যি এটা বৃহৎ বন্যশ্ৰী যাকে অৱস্থান কৰিছে কেতিয়াবা যদি দৈগুং চাহ বাগিচাত অৱস্থান কৰিছে

গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন আপ